African swine fever ফলত ক্ষতিগ্রস্ত হোৱা গাহৰি পালকসকলক পশুপালন বিভাগে দিব এককালীন সাহায্য আৰু এই ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে সম্ভৱপৰ সকলো ব্যৱস্থা গ্ৰহণ কৰিব আৰু এই কথা জানিবলৈ দিয়ে পশুপালন মন্ত্রী অতুল বৰাই উল্লেখযোগ্য যে আফ্ৰিকান swine fever কেৱল দৰং জিলাতে 246টা গাহৰি মৰিছে লোকসানৰ সন্মুখীন হৈছে গাহৰি পালকসকল ইতিমধ্যে দৰংৰ তিনিখন গাঁৱৰ গাহৰি মাৰি পুতি পেলোৱাৰ ব্যৱস্থা কৰিছে পশুপালন বিভাগে লগতে তিনি মাহৰ বাবে গাহৰি মাংস বিক্ৰী আৰু খোৱাত নিষেধাজ্ঞা আৰোপ কৰিছে লোকসানৰ সন্মুখীন হোৱা গাহৰি পালকসকলে চৰকাৰে সাহায্য বিচাৰি পশুপালন মন্ত্ৰীক আহ্বান জনাইছিল আৰু ইয়াৰ পিছতে মন্ত্ৰী অতুল বৰাই সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে জিলাৰ সিপাজাৰ এলেকাত প্ৰায় 243টা গাহৰিৰ মৃত্যুৰ 246টা গাহৰিৰ মৃত্যুৰ তথ্য আমি লাভ কৰিছোঁ আৰু পৰীক্ষাৰ অন্তত গম পোৱা গ'ল যে আফ্ৰিকান swine fever-তে মৃত্যু ঘটিছে আৰু সেইকাৰণে আমাৰ বিভাগে ক্ষিপ্ৰতাৰে যুদ্ধকালীন ক্ষিপ্ৰতাৰে যাতে অধিক স্প্ৰেড হ'ব নোৱাৰে বিয়পিব নোৱাৰে তাৰ কাৰণে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে 40টা ইতিমধ্যে কালিং কৰিছে আৰু কালিং কৰাৰ লগে লগে আমি এটা পইচা হুকিয়া হুকিয়া ৰেট হয় পিগলেটৰ বেলেগ হয় ডাঙৰৰ বেলেগ হয় তেনেধৰণে আমি দিয়াৰ আমি ব্যৱস্থা কৰিছোঁ সেইখিনি পইচা ফাৰ্মাৰ্ছখিনিয়ে পাব হয়তো চাফিচিয়েণ্ট নহ'ব পাৰে সেইমতে আমি যিবিলাক 72 kg বা তাৰ ওপৰৰ 12,000 দিয়া হ'ব আৰু গ্ৰোৱাৰবিলাক 8,400 আৰু যিবিলাক পিগলেট 2,200 এই ফাৰ্মাৰ্ছক আমি এনেদৰে সকাহ দিবলৈ আমি চেষ্টা কৰিছোঁ